ভাঙি দিয়া হ'ব আপোনাৰ ঘৰখন। ঘৰ ভঙাৰ পৰিৱৰ্তে দিয়া হ'ব আগতীয়াকৈ জাননী। অসম চৰকাৰৰ কেৱল SOP। আজি যদি কোভিডৰ ওপৰত, কাইলৈ গাড়ী মটৰৰ ওপৰত, কিন্তু এইবাৰ ব্যতিক্ৰম। ধ্বংস কৰি দিয়া হ'ব আপোনাৰ পুৰণি ঘৰ অট্টালিকা। বাৰে বাৰে আহি থকা ভূমিকম্পক লৈ প্ৰযোজ্য হ'ব অসমত নতুন SOP। ভূমিকম্পক লৈ নতুন নিয়মেৰে প্ৰযোজ্য হ'ব ৰাজ্য চৰকাৰৰ SOP। মানুহৰ প্ৰাণতকৈ ডাঙৰ নহয় ঘৰ। হাজাৰ হাজাৰ লোক মৰাতকৈ পুৰণি অট্টালিকা ভাঙি দিয়াটো ভাল। জীৱন আৰু সম্পত্তিৰ কথা চিন্তা কৰি কঠোৰ পদক্ষেপ গ্ৰহণ কৰাৰ দিশে এতিয়া ৰাজ্য চৰকাৰ। ইতিমধ্যে বিশেষজ্ঞৰ দ্বাৰা গৱেষণা আৰম্ভ কৰিছে চৰকাৰে। ঘৰ ভঙাৰ পৰিৱৰ্তে দিয়া হ'ব আপোনালৈ আগতীয়াকৈ জাননী। ঘৰ ভাঙি দিয়াৰ পিছত পুনৰ নিৰ্মাণৰ কথাও চিন্তা কৰিছে ৰাজ্য চৰকাৰে। দুৰ্যোগ ব্যৱস্থাপনাৰ মন্ত্ৰী যোগেন মোহনৰ এক বৃহৎ মন্তব্য। ভূমিকম্পৰ সৈতে মোকাবিলা কৰিবলৈ ব্যৱস্থা গ্ৰহণ ৰাজ্য চৰকাৰৰ। ৰাজ্যত যিকোনো সময়তে আহিব পাৰে ভয়ংকৰ ভূমিকম্প, খহি পৰিব পাৰে ডাঙৰ ডাঙৰ পুৰণি অট্টালিকা। শ শ মানুহ মৰাতকৈ ঘৰ এটা ভাঙি দিয়াটো ভাল বুলি মন্তব্য মন্ত্ৰী যোগেন মোহনৰ। খালি কৈ দিয়া এইটো আমি এতিয়া মাননীয় মুখ্যমন্ত্ৰীৰ লগত আমি আলোচনা কৰিব লাগিব, তাৰ এটা SOP হ'ব। আৰু ইতিমধ্যে ইয়াৰ গোটেই ৰিচাৰ্চ চলি আছে, গোটেই প্ৰক্ৰিয়াটো কেনেধৰণে আগবাঢ়িলে ঘপকৈ ভাঙিবলৈ ল'লেও এটা পৰিৱেশ আমি আগতীয়াকৈ যদি এটা ব্যৱস্থা কৰি নলওঁ অসুবিধা আহিব পাৰে। গতিকেলৈ আমি আৰ্বান ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট, GM গুৱাহাটী মিউনিচিপেল কৰ্পৰেশ্যন, আমাৰ আজদামা আৰু ৰেভিনিউ, এই গোটেইখিনি লৈ বহি আমি এটা ব্যৱস্থা কৰিবলৈ সোনকালে ভাঙি দিব পৰা কথাটো আমি যদি তেওঁলোকে এক্সপাৰ্টে কয় বা এনেকুৱা ধৰণৰ কিছুমান পুৰণা যিমানবিলাক কিমান বছৰ হোৱা পুৰণি ঘৰবিলাক তেওঁলোকে এতিয়া ব্যৱহাৰ উপযোগী হৈ আছে নাই, বা ঘপককৈ কিমান প্ৰবলৰ ভূমিকম্প আহিলে, কিমান মেগনিচিয়াম ভূমিকম্প আহিলে খহি পৰা সম্ভাৱনা আছে, এইবিলাক চব টেকনিকেল এক্সপাৰ্টবিলাকে ক'ব লাগিব। টেকনিকেল এক্সপাৰ্টে ক'লে মানুহৰ জীৱন সম্পত্তিটো ৰাখিব লাগিব। আমি মানুহ এটা বিল্ডিঙৰ পৰা যদি শ শ মানুহ মৰি যায়, তাতোতকৈ এটা বিল্ডিং আমি ভাঙি পেলোৱাটো কোনো ডাঙৰ কথা নহয়। আমি ইহঁত ৰিকনষ্ট্ৰাকশ্যন কৰিব লাগিব চাইণ্টিফিকেলি, টেকন'লজি ইউজ কৰি, এনেকুৱা ধৰণৰ কথাবিলাক আমাৰ বিভাগত আলোচনা চলি আছে। নামনি অসমকে ধৰি কেতবোৰ স্থানত আজিও অনুভূত হৈছে কম্পন ভূমিকম্পৰ। যিকোনো সময়তে ৰাজ্যত আহিব পাৰে বৰ ভূমিকম্প। তাৰ পূৰ্বে মন্ত্ৰী যোগেন মোহনে আগবঢ়াইছে বৃহৎ মন্তব্য। অতি শীঘ্ৰে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব ভূমিকম্পৰ বাবে কিছু ব্যৱস্থা। ভাঙি দিব পাৰে আপোনাৰো ঘৰখন আৰু ডাঙৰ ডাঙৰ অট্টালিকা। আহি পৰিছে অসম চৰকাৰৰ নতুন SOP। নিউজ ডেস্ক, এনিটাইম 24।